আপোনাক কোনোবা এজনে সুধিলে যে ঘৰত দেউতা আছে নে এতিয়া আপুনি ধৰি লওক ৰিপ্লাই দিবলৈ ল'লে তেওঁ ঘৰত নাই তেওঁ ওলাই গৈছে নাইবা আপোনাক কোনোবা সুধিলে যে তুমি কি কৰিছা আৰু আপুনি ৰিপ্লাই দিব লাগে যে মই মাত্ৰ কাম এটা শেষ কৰিলোঁ এনেকুৱা ধৰণৰ বাক্যবিলাক আমি প্ৰেজেন্ট পাৰফেক্ট টেন্সত লিখোঁ অৰ্থাৎ যিবিলাক কাম অলপ আগতে সংঘটিত হৈ গৈছে এইবিলাক কথা আমি কওঁতে প্ৰেজেন্ট পাৰফেক্ট টেন্স ব্যৱহাৰ কৰিম প্ৰেজেন্ট পাৰফেক্ট টেন্সৰ ষ্ট্ৰাকচাৰটো হৈছে সাবজেক্ট প্লাছ হেভ হেজ ভাৰ্বটো সদায় থাৰ্ড ফৰ্ম অৰ্থাৎ পাষ্ট পাৰ্টিচিপলত ব্যৱহাৰ হয় প্লাছ অবজেক্ট এতিয়া দেউতা ঘৰত নাই হি ইজ নট এট হোম তেওঁ ওলাই গৈছে হি হেজ জাষ্ট গান আউট প্ৰেজেন্ট পাৰফেক্টৰ নহয় সাবজেক্ট হি হৈছে আৰু হি লগত হেজ ব্যৱহাৰ হৈছে আৰু গো টু পাষ্ট পাৰ্টিচিপল গান হৈছে হি হেজ জাষ্ট গান আউট তেওঁ এই মাত্ৰ ওলাই গৈছে আই লগত আমি হেভ ব্যৱহাৰ কৰিম হি সি ইট এনেকুৱা থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ লগত হেজ উই দে তেনেকুৱাবিলাকৰ লগত আমি হেভ ব্যৱহাৰ কৰিম তেওঁ ভাত খালে অৰ্থাৎ ভাত খোৱা নামটো অলপ আগতে সংঘটিত হৈছে হি হেজ ইটেন ৰাইচ মই কামটো শেষ কৰিলোঁ আই হেভ কমপ্লিটেড দ্য ৱৰ্ক বা আই হেভ ফিনিছড দ্য ৱৰ্ক মই চিনেমাখন চালোঁ আই হেভ ৱাটছ দ্য মুভি তেনেধৰণে আমি ক'ব পাৰোঁ আপোনালোকে কেইটামান তেনেকুৱা বাক্য কৈ চাব মই অসমীয়াটো কৈছোঁ ইংলিছলৈ ট্ৰেন্সলেশ্যন কৰিব মই কিতাপখন পঢ়ি শেষ কৰিলোঁ মই এইমাত্ৰ আহি পাইছোঁ মই অংকটো কৰিলোঁ এনেকুৱা ধৰণৰ বাক্যবিলাক আপোনালোকে ইংৰাজীত কৰি চাব অন্য এটা কথা মন কৰিবলগীয়া যে প্ৰেজেন্ট পাৰফেক্ট টেন্সত অলপ আগতে সংঘটিত হোৱাবিলাক লিখা হয় তাৰ লগতে অতীতৰ কিছুমান ঘটনা যিবিলাকৰ প্ৰভাৱ এতিয়ালৈকে আছে তেনেকুৱাবিলাকো আমি প্ৰেজেন্ট পাৰফেক্টত লিখিব লাগে ধৰি লওক মই তেওঁক 2 বছৰৰ পৰা চিনি পাওঁ অৰ্থাৎ বহু 2 বছৰতে চিনাকি হ'ল কিন্তু প্ৰভাৱ এতিয়াও পৰি আছে I have known him for 2 years মই তেওঁক 2 বছৰ ধৰি চিনি পাওঁ I have known him for 2 years এনেকুৱা ধৰণৰ বাক্যবিলাক আমি প্ৰেজেন্ট পাৰফেক্ট টেন্সত লিখিম আৰু এটা বাক্য মই তাজমহল কেতিয়াও দেখা নাই অতীততো দেখি পোৱা নাই আৰু বৰ্তমানতো দেখি পোৱা নাই তেওঁলোকে প্ৰভাৱ আছে I have never seen the Taj Mahal have you seen the Taj Mahal have you ever seen the Taj Mahal তুমি কেতিয়াবা তাজমহল দেখিছানে এনেধৰণে হ'ব